নমস্কাৰ। শিক্ষক দিৱসৰ উপলক্ষে সমূহ শিক্ষাগুৰুক শ্ৰদ্ধা জনাই এটি কবিতা আবৃত্তি কৰিব লৈছোঁ। ক'ৰবাত যদি ভুল হয় ক্ষমা কৰিব। কবিতাৰ শিৰোনাম শিক্ষাগুৰু, ৰচনা অনন্ত ৰাজকোঁৱৰ, আবৃত্তি সুচিত্ৰামণি বৰা। শিক্ষা ল'বলৈ যাওঁ আমি শিক্ষাৰ মন্দিৰত, শিক্ষাগুৰুসকলে শিক্ষা দিয়ে মৰম চেনেহৰে আমোদত। আমি আন্ধাৰত থকা জ্ঞানবিহীন অজ্ঞানী, শিক্ষাগুৰুসকলে জ্ঞানৰ পোহৰ দি কৰে আমাক জ্ঞানী। জ্ঞানবিহীন আমি আজিও নিৰক্ষৰৰ, তুমিয়েই সাৰথি আমাৰ যুগ যুগৰ। তোমাৰ হাতত ধৰি সদায় যাম আগুৱাই, তোমাৰ জ্ঞানেৰে আমাৰ জীৱন